কৰাগে বম জম ফুটোৱাগে ইয়াকো কিনিবা ইয়াৰ পৰা বম ফুটাও ফুটা গৈছে আমাৰ ঘৰত ফুটাই আছিলে বাৰু পূৰা ফুটাবগে ভাল কাম ঘৰলৈ যাওঁতে তেজপুৰখন বাটতে থাকে আৰু এফালে ৰাতিপুৱা কাক কি কৰি আছে একে মোবাইলে পিপি পিপি কৰি গাইজ আজি পাখি ঘৰত থকা আমাৰ কেইদিন হ'ল দুদিন ছোৱালী ঘৰত থকা দুদিন হ'ল তিনি নম্বৰ দিন দুইটা দুটা ৰাতি হ'ল এতিয়া ৰাতিপুৱা খোৱাৰ পৰা উঠিছোঁ দহটা বাজিছে খোৱাৰ পৰা উঠি ফ্ৰেছ চ্ৰেছ হৈ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ তৰফৰ পৰা সকলোকে আপোনালোকলৈ হেপী দিৱালী তো হেল্ল' গাইজ নমস্কাৰ মোৰ ইউটিউব চেনেলে আপোনালোকক স্বাগতম জনালোঁ গাইজ এতিয়া আমি মানে কি গা চা ধুই ল'লোঁ আৰু যদি কিবা কিনি খালে খালোঁ নাখালে আৰু মানে ঘৰলৈ যোৱাত ধান্দা কৰি আছোঁ ন ঘৰখন অকলকৈ এৰি থৈ আহিছোঁ কিবা হৈছে নাজানো আৰু এৰি থৈ আহিছোঁ এইফালে আমাৰ এই প্ৰাণজলে একদম ৰাতিপুৱা এইটো দেখাই দেচোন কি ফুটাই আছ দেখাই দে এইয়া বম পকেটত লৈ লৈ ফুটাই আছে দেখিছেনে আৰু মোৰ পিছফালে ৰখি আছে জিন্তি যাবি নাই এতিয়া ঘৰলৈ কি ক'লা কি ক'লা হয় নেকি তো গাইজ আজি দেৱালী ঘৰত নগ'লেও নহ'ব ঘৰত গৈ একদম চাকি তাকি জ্বলোৱা কিছুমান কথা আছে আৰু মানে লাইট চাইটৰ কথা আছে তো এতিয়া আমি গৈ আছোঁ ঘৰলৈ আপোনালোকে সেয়াই আৰু যিখিনি পাৰোঁ কৰিম আৰু তো গাইজ আপোনালোকে চাই থাকিব কিন্তু উঠিছে আৰু পাখিখন উঠিছে উঠিছে উঠি লৈ ফ্ৰেছ চেছ হৈ উঠিছে আপোনালোককো লগ ধৰাই দি আছোঁ আৰু লগ ধৰাই দিয়ে আমি ওলাই গৈ আছোঁ ঘৰলৈ আপোনালোকে চাই থাকিব ন এতিয়া পাখি মানে গা চা ধুই লৈ ডাইৰেক্ট তাই পাকঘৰলৈ আহিছে কি কৰিছে কি নাই নাজানো ময়ো আহিছোঁ পাকঘৰলৈ এইফালে বিয়নী একেবাৰে বিয়নী বিজি হৈ আছে বিয়নী পুৰা পানী ভৰাই আছো খালী পানী বটল চব মানে বিজি এইফালেও ভাত এ কি ভাত দালি দাঁত দালি বোলে ভাল পাই কিনে দাঁত এডাল কি এডাল কি এইটো মুগদাটো পানী দিছো মানে নিয়ম নীতিত পৰিলে আৰু ন নিয়ম নীতিত পৰি গ'ল শৰণ ল'লে যে শৰণ ল'লে যে বাহিৰে ভাত নবনা নাপায় যে মজা তেতিয়াহ'লে আগৰ পৰাই শৰণ আছে তাই হয় নহয় আগৰ পৰা শৰণ আছিলনে নাই তোৰ আগতে শৰণ আছিলে কিন্তু আগতেও চবে গা ধুৱেই হয় ৰাতিপুৱাই গা ধোৱা হয় তো গাইজ এতিয়া আৰু আমি দেৰি কৰি নাথাকো আৰু ঘৰলৈ ওলাই আছো ন ঘৰলৈ ওলাইছো সোনকালে সোনকালে যাব লাগে আৰু ঘৰটোতো আপোনাৰ ক'লোৱেই নহয় চাকি তাকি জ্বলাব লাগে কিবা কিনি কৰিব লাগে আৰু এই বনাব নজনা মানুহ জীয়েকক পালে জীয়েকৰ ওচৰৰ পৰা আঁতৰি নাযায় হয় নহয় এতিয়া ব'লা আমি যাওঁ ব'লা ঐ ভাত নাখাওঁ আমি যাওঁ তো ফাইনেলি খানা অনা খাই ল'লোঁ এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ বহি আছে ওচৰত চবেই চবেই কোৱা আৰু থাকা আৰু তোমালোক হে আমি কাইলৈ কাম এটা আছে যামগে তালৈ তাৰপিছত আমি কাইলৈ যাম আৰু কাইলৈ কাম এটা আছে যামগে মানে ঘৰলৈ যাবাগে কাইলৈ নহয় গুৱাহাটীত কাম এটা অঁ তেনেকে কোৱা গুৱাহাটীত কাম আছে এই মোৰ ফালে কেনেকে চাই আছো চোৱা নাই ভাত একদম খাই দিলো টোপনি ধৰিছে উঠিব নোৱাৰা হ'লে নেকি মিছা কথা কেলে কোৱা সেইটো মানুহে বাৰু কিমান খাব ন তো যাওঁগৈ আৰু তোমালোক থাকা আমি কাইলৈ যামগে এই দুদিনমান থাকা ফুটি কৰি লোৱা সিহঁতি নহ'লে মনটো বেয়া হ'ব নহয় সিহঁতৰ আমি গুচি গ'লে আজি হয় নে নহয় চবিক হয় বাৰু কথা অঁ দুদিনমান থাকি যোৱা আমি দহদিনা চাওঁ থাকিলে অ' গাইজ অঁ কোৱা আজি ৰাতি যেনেকুৱা বম ফুটাম নহয় তাৰপিছত মই আলফা কিন্তু ফুটাম সেইটো দেখাব লাগিব অ' তো ল'ৰাই বম চম ফুটাব বোলে তো আপোনালোকে চাই থাকক পাখিখন খাই আছে আমি খাই আহিলোঁ আৰু এতিয়া দেৰি কৰি নাথাকোঁ আৰু আপোনালোকক দেখাই দিম ন তো ফাইনেলি এতিয়া যাবলৈ ওলাইছোঁ যাবলৈ ওলাওঁতে আমি বিয়ৈৰ পৰা বিদায় ল'লোঁ আৰু বিয়ৈ বেয়া চেয়া নাপালে হয় আৰু অঁ কিয়নো বেয়া পাম ইমান ধুনীয়াকৈ খাই মেলি কৰি মেলি ওলালোঁ আৰু এতিয়া ওলাইছোঁ ন পাখি অঁ এই অকণমান বোলো আমিও যাওঁ আগবঢ়াই থৈ আহোঁগৈ বোলো আৰু এইফালে বিয়নী পলাই আছে নেকি আমি যাবলৈ ওলাইছোঁ আৰু বিদায় দিবলৈ আগফালে আহিছোঁ অঁ অঁ যাওঁগৈ আৰু দেই কিয় বেয়া ন আজি দেৱালী আৰু যাওঁ এতিয়া চাকি তাকি জ্বলাওকগৈ আৰু তো আমি এতিয়া ওলাইছোঁ এইফালে একদম পূৰা ছবি ঘৰতে এই কান্দা কাটা নকৰা ন কেলৈ কান্দিম আকৌ কেলৈ কান্দিম আকৌ লগ পামেই দেখোন অঁ ঘৰলৈ যাওঁতে তেজপুৰখন বাটতে থাকে আৰু এইফালে ৰাতিপুৱা কাক কি কৰি আছে একে মোবাইলে পিপি পিপি কৰি এই এনেই কাম এটা কাম এটা মোবাইলতে আজিকালি বিজনেছ চব কালাৰ ৰঙা গৰু কাজলি চাজলি চব ফোনতে আহি যায় কালাৰ দিয়া দাম ধিককৈ শকতখিনি চাই হৈ যায় এখন সৰ্বনাশ হৈছে প্ৰজৌ কি কোৱা হেপী দিৱালী হেপী দিৱালী ন সকলোকে হেপী দিৱালী আজি যিহেতু দিৱালী হয় আৰু একদম ওলাইছোঁ গৈছোঁ গোটেইখন একেলগে যাওঁ আগবঢ়াই থৈ আহোঁগে ভাল লাগিব তেতিয়া একদম মজা লাগিছে আৰু ৰভাও মানে খুলি কৰি দিলে খুলি দিলে ৰভাও খুলিলে আৰু
তো গাইজ আপোনালোকে চাই থাকক আৰু দেখা থাকিম আপোনালোকক। তো ফাইনেলি আহি সিহঁতি মোক আগুৱাই দিবলৈ আহিলে, মোক নহয় আমাক, হয়নে নহয়? এতিয়া আগুৱাই দিবলৈ আহিলে আহি পালোহি নগাঁও চেণ্টাৰ, নগাঁও চেণ্টাৰ পাই এতিয়া আৰু সিহঁতক আৰু ইয়াৰ পৰা বিদায় লওঁ আৰু তুমি ঘৰলৈ যাগে আৰু নেকি? দেৱালী ভালকৈ উদযাপন কৰাগে, বম চম ফুটোৱাগে, ইয়াকো কিনিবা, ইয়াৰ পৰা বম ফুটাও ফুটা গৈছে, আমাৰ ঘৰত ফুটাই আছিলে বাৰু, পূৰা ফুটাবগৈ, ভাল লাগিব। তাক আৰু কিনি নিদিলে আৰু মোক কি দাম পাই শেষ কৰি দিব, হয় কি কৈছা আকৌ? হয় কিন্তু বেছিকৈ ফুটাব নিদিওঁ দেই, ভয় লাগে মোৰ, বেছিকৈ ফুটাব নিদিয়া ভয় লাগে। আৰু শুনিছোঁ সেই 10 বছৰ পোৱালি এটা বোলে ৰাজস্থান নে ক'ত বমেও মৰিছে, হয় নহয়? যাবলৈ ওলালো আৰু দিয়া, বিয়াখন ভালে কুশলে হৈ গ'ল, ভাল লাগিলে, আকৌ যোৱাকে আমিও গৈ আছো আৰু কেইদিনমানৰ পিছত মজাকে, ভাল লাগিব, আহিবই লাগিব আঠমঙলা, আঠমঙলা খাবলৈ ছোৱালী ঘৰ পৰা আহি একদম আমাৰ গৰুমাই পাই গলো, গৰুমাই পাই একদম লৰাই একদম ইয়াত দেখিছেনে পুৰা একদম লুটি দিলে মোক, হয়নে? হয় মন বেয়া, তথাপিতো দেৱালী মানিব লাগিব, ছোৱালী দি আহিছোঁ যেতিয়া মনটো বেয়া হ'লেও পোৱালিটো আৰু মনটো ফূৰ্তি কৰিব লাগিব, ইফালে পাখিয়ে মোবাইলত ব্যস্ত, ইফালে কম কি তই কি ফুটাবি, তই কি ফুটাবি, তোক আছে পটককে চাই থাকোঁ, এতিয়া ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ। তোক আছে ফাইনেলি পাই গ'লোহি ঘৰ, মানে ঘৰ পাওঁতে পাওঁতে 6:30 বাজিলে, আন্ধাৰ হৈ গ'ল আৰু বৰষুণ পৰি আছে, কলপুলি ফুটিম বুলি ভাবিছিলোঁ, আজি ফুটা হ'ব জানো? আজি নোৱাৰিবা, এয়া ঘৰ সাৰিছোঁহে, বাহি ঘৰ এতিয়া দুই তিনিদিনকে ঘৰত নাই, ঘৰত একদম ফিউজ হৈ আছে, কিনা ঠিক নাই, ঘৰ আহিয়ে ঘৰ সাৰিছে, একদম লেতেৰা হৈ আছে ঘৰ, লেতেৰা নহয় মানে আৰু ঘৰটো আৰু বাহিৰ ঘৰত আৰু ধৰকচোন কেনেকৈ সোমাওঁ, ভিতৰলৈ সোমোৱাই নে এণ্ট্ৰি লোৱাই নে গাড়ীখন লৈ থৈ মাত্ৰ আহিছোঁ ইয়াত, আৰু এইফালে প্ৰাঞ্জলে ফুটুকা লৈ একেবাৰে মানে কাইলৈ দেখা যাব আৰু কি কৰোঁ, গাইজটো এতিয়া ফ্ৰেছ চেছ হ'লেও হ'লেও আপোনালোকক লগ পাই আছোঁ, আপোনালোকে চাই থাকক। গাইজ ভাবিছিলোঁ ঘৰত আহি কল পুলি পুতিম, চাকি তাকি জ্বলাম, একো কৰা নহ'ল, মানে আহিলোঁ অলপ দেৰি হ'ল আৰু আপোনাৰ কি হ'ল বৰষুণ, তাৰবাবে একোৱেই কৰিব নোৱাৰিলোঁ, এতিয়া ভাবিছোঁ আৰু ভিডিঅ'টো আৰু দীঘল কৰি নাথাকোঁ, মন চনো বেয়া মোৰ মানে কিবা এটা কাৰণত, ঘৰ আহি পালোঁ, ঘৰ একদম বাৰু সকলমে আছে, ঘৰৰ একো নাই। তো গাইজ এতিয়া কি বনাইছে কি নাই সুধি লওঁ আৰু ন, কিবা বনাইছে? মানে একো কাৰণ নাই বাৰু, ছোৱালীজনী এৰি থৈ আহিছোঁ, মনটো বেয়া লাগিব, দুদিনকে তাত থাকিলোঁ, সেইটোৱে কাৰণ আৰু, কি কাৰণ থাকিব পাৰে ন? তো হয় গাইজ একদম মনটো ভাল লগা নাই, তোৰ ছোৱালীজনী এৰি থৈ অহাৰ পিছত এতিয়া মানে কি কি বনাইছা কি নাই সেইটো কোৱা না, লেবেৰা ভাজি বনাইছোঁ, দালি বনাইছোঁ, তাতে আজি কালী পূজাও হয় ন, আৰু তো গাইজ এতিয়া মানে ভাত খাই বৈ লওঁ, ইফালে দেখিছে পুৰা ভাত চাত পাৰি দিলে আৰু মানে যেনে তেনে আৰু, আজি একদম নিৰামিষ ন, মোৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব, লগতে বেল আইকন বাটনটো প্ৰেছ কৰি দিব, আজিলৈ ইমানেই, বাই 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 বাই।